যিসকল গোটৰ মহিলাই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত আবেদন কৰিছিল সেইসকল মহিলাৰ বাবে আজিৰ এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ কিয়নো যিসকল গোটৰ মহিলাই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত আবেদন কৰিলে আবেদন কৰাৰ পিছত যিহেতু দহ হাজাৰ টকাটো পাবলৈ কথা আছিল কিন্তু এতিয়ালৈকে পোৱা নাই আপোনালোকে হয়তো বহুতেই আশা কৰিছিল হয়তো দুৰ্গা পূজাৰ আগে আগে এই টকাটো প্ৰদান কৰা হ'ব কিন্তু দেখিবলৈ পোৱা গ'ল অসম চৰকাৰৰ তৰফৰ পৰা এই টকাটো এতিয়ালৈকে প্ৰদান কৰা হোৱা নাই তো এতিয়া চাওক আপোনালোকে গোটৰ মহিলাসকলৰ বাবে এটা নতুন নিয়ম বা নতুন এটা দৰকাৰী বিষয় যিটো নেকি আপোনালোকৰ বাবে জনাতো অত্যন্ত গুৰুত্বপূৰ্ণ যদি আপোনালোকে এই বিষয়টো নাজানে বা এই কামটো নকৰে তেনেক্ষেত্ৰত হয়তো আপোনালোকে সকলো কাম কৰাৰ পিছতো ইমান কষ্ট কৰি গছপুলি ৰোপণ কৰাৰ পিছতো হয়তো আপোনালোকে এই দহ হাজাৰ টকাটো লাভ নকৰিব পাৰি গতিকে আপোনাৰ বাবে কিন্তু ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ আৰু আপুনি মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত আবেদন কৰিছিল নে নাই নিশ্চয় কমেণ্ট জনাব তো যেনে মূল বিষয়বস্তু লৈ আগবাঢ়িছোঁ আৰু ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰোঁ আপোনালোকে জাষ্ট দুই মিনিট শুনিলেই গম পাই যাব কি ক'বলৈ আহিছোঁ যেনক প্ৰথম কথাটো হ'ল যিসকল গোটৰ মহিলাই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত আবেদন কৰিলে সেইসকলৰ বাবে কিন্তু কিছু নিয়ম কিছু কিছু নীতি নিয়ম কি কৰা হৈছিল জাৰি কৰা হৈছিল যিসমূহ আপোনালোকে হয়তো যেতিয়া নেকি এপ্লিকেশ্যন কৰিছিল সেই এপ্লিকেশ্যন ফৰ্মতে লাভ কৰিছিল সেইসমূহ বিষয় লৈ এতিয়া আৰু নতুনকৈ আলোচনা কৰাৰ প্ৰয়োজন নাই যেনেকুৱা আপোনালোকে জানিছিল যে তিনিজনতকৈ অধিক সন্তান থাকিলে লাভ নকৰিব বা কিছুমান আৰু কিছুমান নীতি নিয়ম আছিল যিসমূহ আপোনালোকে নামানিলে লাভ নকৰিব এতিয়া আৰু এটা গুৰুত্বপূৰ্ণ বিষয় যিটো নেকি আপোনালোকে জনাতো প্ৰয়োজন আৰু এই বিষয়টো হয়তো বহুতেই নাজানে আৰু সেই বিষয়টোকে আপোনালোকে জনাই দিছোঁ এটা চাওক আপোনালোকে দেখিবলৈ কৈছে আডাৰ চেডেছ এছ বি এ যেনক যিসকল গোটৰ মহিলাই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত আবেদন কৰিলে সেই মহিলাসকলে টকাটো লাভ কৰিবলৈ গ'লে কিন্তু আপোনালোকে ডেবিটোৰ জৰিয়তে অৰ্থাৎ ডাইৰেক্ট বেনিফিটৰ জৰিয়তে আপোনালোকৰ বেংক একাউণ্টত টকাটো লাভ কৰিব এতিয়া আপোনালোকে ডাইৰেক্ট বেনিফিটৰ জৰিয়তে টকাটো লাভ কৰিবলৈ হ'লে কি কৰিব লাগিব আপোনালোকৰ বেংক একাউণ্ট সৈতে কিন্তু আধাৰ কাৰ্ডখন লিংক কৰা থাকিব লাগিব অৰ্থাৎ অৰ্থাৎ আপুনি মহিলা উদ্যমিতা আঁচনিত আবেদন কৰাৰ সময়ত যিখন বেংক একাউণ্ট সেইখন ফৰ্মত দিছিল বা জমা কৰিছিল সেই বেংক একাউণ্ট সৈতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক হৈ আছেনে নাই আপোনালোকে কিন্তু এই বিষয়টো ক্লিয়াৰ কৰিব লাগিব যদি আপোনাৰ লিংক হোৱা নাই আপোনালোকে অতি শীঘ্ৰে লিংক কৰাই লওক আপোনালোকে কিন্তু আপোনালোকৰ বেংকত যায় অতি সহজতে লিংক কৰাব পাৰিব আৰু কেনেকৈ লিংক কৰাব পাৰিব মই আপোনালোকক ফৰ্মটো দি আছোঁ আপোনালোকে এইখন ফৰ্ম প্ৰিণ্ট আউট কৰি ফৰ্মটো ফিল আপ কৰি আপোনালোকৰ নিজৰ বেংকত যাই জমা দিলে আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডখন লিংক হৈ যাব প্ৰথমতে আপুনি চেক কৰিব যে আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক হৈ আছে নাই যদি আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক হৈ আছে তেনেক্ষেত্ৰত আপোনালোকে এইখন ফৰ্ম ফিল আপ কৰি জমা দিয়াৰ প্ৰয়োজন নাই যদি নাই তেনেক্ষেত্ৰত আপোনালোকে এইখন ফৰ্ম কি কৰিব ডাউনলোডিং কৰিব মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত লিংক দি ৰাখিছোঁ আপোনালোকে ডাউনলোডিং কৰাৰ পিছত এইখন ফৰ্ম কিন্তু ফিল আপ কৰিব লাগিব আৰু অ' টি সজাতে আপোনালোকে ফৰ্মখন ফিল আপ কৰিব পাৰিব আপোনালোকে দেখিবলৈ পাইছে এপ্লিকেশ্যন ফৰ লিংকিং চেডিং আধাৰ নাম্বাৰ এণ্ড ৰিচিভিং ডি বি ডি বেনিফিট ইন টু বেংক একাউণ্ট এন পি চি আই মেপিং আপোনাৰ এন পি চি আই মেপিং কৰাৰ বাবে অৰ্থাৎ আপোনালোকে ডি বিডিৰ জৰিয়তে ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত চৰকাৰী বেনিফিটসমূহ লাভ কৰাৰ বাবে কিন্তু এইখন ফৰ্ম আপোনালোকে ফিল আপ কৰিব লাগিব তো ইয়াতে ফৰ্মটো আপোনালোকে অতিয় যাতে ফিল আপ কৰিব পাৰিব আপোনালোকৰ বেংকৰ ব্ৰাঞ্চৰ নাম বেংকৰ নেম আৰু আপোনালোকৰ একাউণ্ট নাম্বাৰ ইয়াতে দিব বেংকৰ হোল্ডাৰ নেম ইয়াতে দিব লাগিব আৰু ইয়াতে চাওক আপোনালোকৰ একাউণ্ট নাম্বাৰ আকৌ দিব লাগিব ইয়াতে আৰু এনেকুৱাকৈ আপোনালোকে দিব লাগিব ইয়াতে আকৌ একাৰ নাম্বাৰ ইয়াতে ডিটেইলছসমূহ আপোনালোকে দিব এবাৰ ভালকৈ চাই পৰি আপোনালোকে দিব আৰু যদি আপোনালোকে ফৰ্মখন ফিল আপ কৰিবলৈ অসুবিধা হৈছে নিশ্চয় কমেণ্টত জনাব পাৰে তো আপোনালোকে সেইখন ফৰ্ম ফিল আপ কৰি আপোনালোকৰ যোনটো যোনটো বেংকত একাউণ্ট আছে আপোনালোকে যা সেইখন বেংকত ফৰ্মখন জমা দি দিব ত' ফৰ্মখন জমা দিলেই কিন্তু আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক হৈ যাব আৰু আপোনালোকে কিন্তু ডাইৰেক্ট বেনিফিটৰ জড়িত অৰ্থাৎ ডেবিটৰ মাধ্যমে আপোনাৰ বেংক একাউণ্টত চৰকাৰী আঁচনিসমূহৰ সুবিধা লাভ কৰিব তো আশাটো আপুনি নিশ্চয় জানিব পাৰিলে আৰু আপুনি গোটৰ মহিলা হ'লে নহয় আপোনালোকে মুখ্যমন্ত্ৰী মহিলা উদ্যোগে আঁচনিটো আবেদন কৰিছেনে নাই নিশ্চয় কমেণ্টত জনাবলৈ পাহৰি নাযাব আৰু ভিডিঅ'টো ভাল ভাল নিশ্চয় লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব